अधिक केखन विद्यालय गुणोत्सव दुटा बसर ए प्लस करी पाई थाके हे स्कूलत जदि सर्वशिक्षात कोनोबा स्टेट पुल बा कॉन्ट्रैक्चुअल टीचर आसे तेलुकक आमी डायरेक्ट रेगुलराइज करी दिम हबो दुबसर हबो लागिबो आरो एनेओ मोर किबा किबि इच्छा आसे सबक करा किन्तु आपुनालुकक आगत करी दिम जे एखेने स्कूलत ए प्लस दुबसर एकेलगे पाले সেইকাৰণে এইবাৰ যিখিনিয়ে এ প্লাছ পালে সিহঁতক ট্ৰেঞ্চফাৰ ট্ৰেঞ্চফাৰ পৰা যাব হাক দিব যে বেছি লাগি থাকিলে নেক্সট স্কুলখন গ'লেতো এইটো ৰেকৰ্ড নাপাব এইবাৰো যেতিয়া এ প্লাছ পালে অহাবাৰো এ প্লাছ পালে তেতিয়া সেই টিচাৰ কেইজনক আজি মই ৰাজহুৱা কৰি কৈ দিছোঁ যে একদিনত ৰেগুলাৰাইজেশ্যন হ'ব এটা আজিয়ে মই কৈ থৈ দিছোঁ আৰু এই বছৰ গুণোৎসৱটো আহিয়ে গ'ল কেতিয়া ডিচেম্বৰ নহয় জানো ৰণুজা জানুৱাৰীত আহিয়ে গ'ল বিহু ৰেগুলাৰাইজেশ্যনৰ কাগজ লৈ বিহু খাব পাৰিব হয়নে নহয় গতিকে আপোনালোকে খুব ধুনীয়াকৈ এই স্কুলখিনিক জানুৱাৰীৰ কাৰণে একেবাৰে সাজু কৰি ৰাখক দুবাৰ এ প্লাছ পাব লাগে আৰু মনত এটা প্ৰতিজ্ঞা লৈ যাওক যে কাষৰ প্ৰাইভেট স্কুলকেইখনক আমি কম্পিটিশ্যন দিম এইবাৰ আপোনালোকৰ তাত যেতিয়া গুণোৎসৱ যাব মই গুণোৎসৱৰ ইনভেজিলেটৰ কেইজনক কম যে কাষত আশে পাশে কি প্ৰাইভেট স্কুল আছে অলপ চাই আহিবি যাতে তৃতীয় বছৰ আমি সেই প্ৰাইভেট স্কুলখিনিত অলপ হ'লেও দুজন হ'লেও ষ্টুডেণ্ট কমিছেনে নাই গভৰ্ণমেণ্ট স্কুলত দুজন হ'লেও স্কুল বাঢ়িছেনে নাই আমি যাতে অকণমান চাব পাৰোঁ অহা বছৰো যিবিলাকে গুণোৎসৱত আজিৰ এ প্লাছ পোৱাবিলাকে যদি অহাবাৰ এ প্লাছ পায় তেতিয়াহ'লে আমি তেওঁলোকক পঞ্চাশ হাজার টাকা কই দিম এইবার পঁচিশ হাজার দিছো দুবার পালে পঞ্চাশ হাজার টাকা দিম টাকাতো কি আর আপনাদের স্কুল কেখন ডেভেলপ করক বেলেগতকৈ স্কুল কেখন ডেভেলপ করক যাতে এটা সময়ত আমি আপনাদের স্কুল কেখনক মডেল স্কুললৈকে আমি আগবঢ়াই লৈ গৈ থাকিব পাৰো শিক্ষকৰ অভাব আছে লাহেকৈ আপনাদের এই চারি হাজার স্কুল যেতিয়া দুটা বছর আপনাদের একেলগে গুণোৎসব পাব এ প্লাস পাব লাহেকৈ আমি আপোনালোকৰ স্কুল কেখন এনালাইসিস করিম যে এই স্কুলখনত এজনকৈ আৰু আমি শিক্ষক দিয়াৰ ব্যৱস্থা কৰো ঠিক আছে আৰু কোনোবা যদি পতি হাজবেন্ড আছে ওয়াইফ দূৰত আছে ওয়াইফ গৰাকীক লৈ আহিব আপোনালোকৰ স্কুলত মোৰ কোনো অসুবিধা নাই দূৰত থাকিলে লৈ আহিব ধুবুৰী নগাঁৱত থাকিলে লৈ আহিব মোৰ কোনো অসুবিধা নাই এইবাৰ এইটো সুবিধা নিদিওঁ ট্ৰেন্সফাৰৰ পৰ্টেলটো চলি আছে অহা বছৰ আপোনালোকক মই এইটো সুবিধা দিম যে এই চাৰি হাজাৰ